এম কে জুয়েলারি বর্তমান সমগ্র অসমৰ এটি চিনাকি নাম এম কে জুয়েলারি। নমস্কার, মই এম কে জুয়েলারি প্রোপাইটর আশিস দাস। সমগ্র জৰহাট আৰু অসমবাসী ৰাইজলৈ আগন্তুক দুর্গা পূজাৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। নমস্কার, নিউজৰ বাতৰিলৈ স্বাগতম জনাই ষ্টুডিঅ'ৰ মজিয়াত মই উৎপল দাস। চাহক আজিৰ বাতৰি। 28 অক্টোবৰ শনিবাৰে সাংস্কৃতিক আৰু সামাজিক বিকাশ মঞ্চৰ উদ্যোগত কুশল কোঁৱৰ পথ শ্ৰী শ্ৰী লক্ষ্মীদেৱীৰ পূজাভাগী অনুষ্ঠিত কৰা হয়। চাহক আমাৰ এই প্ৰতিবেদনটি। 28 অক্টোবৰ শনিবাৰে সাংস্কৃতিক আৰু সামাজিক বিকাশ মঞ্চৰ উদ্যোগত কুশল কোঁৱৰ পথ শ্ৰী শ্ৰী লক্ষ্মীদেৱীৰ পূজাভাগী অনুষ্ঠিত কৰা হয়। উল্লেখযোগ্য যে বিগত 13 বছৰ ধৰি ৰাইজৰ সহায় সহযোগিতাৰে কুশল কোঁৱৰ পথ সাৰ্বজনীন শ্ৰী শ্ৰী দুৰ্গা পূজা আৰু শ্ৰী শ্ৰী লক্ষ্মী পূজা দুভাগী কৃতকাৰ্যতাৰে উদযাপন কৰি অহা হৈছে। এইবাৰো ক্ৰয়োদশ বছৰৰ বাবে সাংস্কৃতিক আৰু সামাজিক বিকাশ মঞ্চৰ উদ্যোগত দুয়োভাগ পূজা আধ্যাত্মিকতাসহ উলহ মালহেৰে উদযাপন কৰা হয়। সংলগ্ন সময়সূচী অনুসৰি 10 কাতি ইংৰাজী 28 অক্টোবৰ শনিবাৰে শ্ৰী শ্ৰী লক্ষ্মীদেৱীৰ পূজাভাগী অনুষ্ঠিত কৰা হয়। সাংস্কৃতিক আৰু সামাজিক বিকাশ মঞ্চৰ উদ্যোগত আয়োজিত দুয়োভাগ পূজাত ৰাইজৰ সহায় সহযোগিতা আৰু উপস্থিতিৰ বাবে উদ্যোক্তাসকলে ধন্যবাদ জ্ঞাপন কৰি আগলৈও এনেদৰে সহায় সহযোগিতা কামনা কৰিছে। শ্ৰীমন্ত মাধৱ বৰুৱাৰ ৰিপৰ্ট, নিউজ নাও।